নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মই এই ইউটিউব চেনেলটিলৈ স্বাগতম জনাইছোঁ। আৰু মই আজি যাবলৈ ওলাইছোঁ এটা বিশেষ অনুষ্ঠানলৈ, আৰু সেই অনুষ্ঠানৰ সকলো পৰিৱেশ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। কিন্তু আপোনালোকে মোৰ এই চেনেলটি আৰু এই ভিডিঅ'টো চাই থাকিব লাগিব, গতিকে পলম নকৰোঁ, মই আপোনালোকক নকওঁ কোন অনুষ্ঠানলৈ মই যাবলৈ ওলাইছোঁ। কিন্তু আপোনালোকে পাছত ভিডিঅ'টো যেতিয়া চাব আৰু চাই চাই গৈ থাকিব, তেতিয়া আপোনালোকে গম পাব যে মই কোন অনুষ্ঠানত উপস্থিত আছোঁ। গতিকে পলম নকৰোঁ, আমি ভিডিঅ'টো লৈ যাওঁ আগলৈ। লেটছ গো। বন্ধু বান্ধৱীসকল, মই আহি পালোহি এই অনুষ্ঠানত, আৰু এই অনুষ্ঠানৰ সকলো পৰিৱেশ আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে আঁতৰি নাযাব কলকো, এই ভিডিঅ'টো আপোনালোকে কণ্টিনিউ চাই থাকক, আৰু আপোনালোকে সকলো এই অনুষ্ঠানৰ পৰিৱেশ উপভোগ কৰক। বলক আমি এই অনুষ্ঠানৰ পৰিৱেশ উপভোগ কৰোঁ সকলোৱে। মিচিং জনগোষ্ঠীৰ এই ছাত্ৰ সংগঠনটো হ'ল আইল দুভুত হ'ব লাগে। ইয়াৰে অৰ্ধ অংশ বগা হ'ব লাগে আৰু অৰ্ধ অংশ আপোনালোকে দেখিছে ৰঙা, বগা আৰু গোলা। আপোনালোকে তাত প্ৰথম ভাগৰ বগা অংশত দেখিবলৈ পাইছে এটা প্ৰতীক আছে। এই প্ৰতীকটোত দুখন ৰক্ষা আছে, এই ৰক্সাৰ মাজতে এটা উদিত সূৰ্য আছে। এই বগাৰ অৰ্ধ অংশ বগা লোৱাৰ মূলতে হৈছে আমি মিচিং জাতিটো এক শান্তিপ্ৰিয় জাতি। আমি সকলো জাতি জনগোষ্ঠীৰ লগত সমিল মিলে থাকোঁ, সেইকাৰণে আমাৰ অৰ্ধ অংশ বগা লোৱা হৈছে আৰু দুখনে ৰক্সা। এই ৰক্সা কিখন আমাক আপোনালোকে জানে, আমি যেতিয়া পাহাৰৰ পৰা নামি আহিছিলোঁ, এই নামি আহোঁতে জাবৰ জংঘল যি আছিল লতা বন এইবিলাক কাটি কৰি আমাৰ লগত লৈ আহিছিলোঁ ভৈয়ামলৈ আহোঁতে, আৰু তাতে দেখা আছে এটা অৰ্ধ সূৰ্য। এই অৰ্ধ সূৰ্যটো হৈছে সাহসৰ প্ৰতীক, আমাক সাহস দিছে তেওঁলোক পৰা। আৰু তাতে লিখা আছে মিচিং ৰেগা মূৰৈ তাকাম মিচিং ফৰিং কাবাম, এইটো হৈছে আমাৰ ডি এম পি কে এটা চিম্বল, আমাৰ ছাত্ৰ সংগঠনৰ এইটো চিম্বল। আৰু তাৰ পাছতে আপোনালোকে দেখিবলৈ পাইছে ৰঙা, বগা, কোলা, এইখিনি হৈছে আপোনালোকে জানে বিভিন্ন জাতিৰ জনগোষ্ঠীৰ ভিতৰতে বিশেষকৈ মিচিংসকল পৃথিৱীৰ ভিতৰতে এক সাংস্কৃতিকভাৱে চহকী জাতি। ইয়াতে আমাৰ মিচিংসকলৰ বুঢ়া কথাত বিশেষকৈ পাগুৰি আমাৰ কাপোৰে বিশ্ব দৰবাৰত সাংস্কৃতিটো প্ৰতিপন্ন কৰিছে। গতিকে এইখিনি এই সাংস্কৃতিকৰ প্ৰতীক হিচাপে এইটো হেৰি কৰিছে। গতিকে আজি অনুষ্ঠিত হোৱা 48তম প্ৰতিষ্ঠাৰ দিৱসত যিসকল ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰী গুৰুসকলে আহি ইয়াত অংশগ্ৰহণ কৰিলে, তেখেতসকললৈ মই সহস্ৰ প্ৰণাম জনাই আজি পাতেকাৰ তাৎপৰ্য মই ইমানতে সামৰণি মাৰিম। ধন্যবাদ। দোকানখনতে পুই আছে, পোনে পোনে তুই চাই লৈছোঁ চাই ল। কবিতাৰ শিৰোনাম আমাৰ ভাৰতবৰ্ষ। আৰু এটা কথা, তোমালোকৰ শাখাটো কৈ যাবা দেই যে মই নিম্ন শাখাৰ কাৰণে আমাৰ ভাৰতবৰ্ষ আৰু উচ্চ শাখাৰ বাবে
ভাঙিব লাগিব সেই। গতিকে নমস্কাৰ, ধৰক মই তন্ময় মৰাণ, মই উচ্চ শাখাৰ কবিতা পাঠ কৰিম। কবিতাৰ শিৰোনাম ভাঙিব লাগিব শিল, কবি অম্বিকাগিৰি ৰায় চৌধুৰী। তেনেদৰেই ক'ব লাগিব। ঠিক তেনেকে নিম্ন শাখাৰ কবিসকলে কৈ যাব, নমস্কাৰ, মোৰ নাম, ধৰক নমস্কাৰ, মোৰ নাম ধৰক ৰতালী মৰাণ, মোৰ কবিতাৰ শিৰোনাম ভাৰতবৰ্ষ, কবি নৱকান্ত বৰুৱা। শিতানত হিমালয় দক্ষিণে সাগৰ, পূবপিনে শাৰী শাৰী গিৰি মনোহৰ, পশ্চিম দিশত আছে আৰৱ সাগৰ, ভাৰতবৰ্ষ মোৰেই দেশ জন্ম জন্মান্তৰ। তেনেদৰে সুমধুৰ কণ্ঠৰে লয় চন্দ্ৰৰে কবিতা পাঠ কৰিব লাগিব। বান্ধৱীসকল, মই আজি উপস্থিত আছিলোঁ উত্তমহা টি এম পি কে আঞ্চলিক সমিতিৰ প্ৰতিষ্ঠা দিৱস, আৰু এই প্ৰতিষ্ঠা দিৱসলৈ আহি মই ইয়াতে দেখিলোঁ কুইজ প্ৰতিযোগিতাত প্ৰথম স্থান দখল কৰা এটি কণমানি দল, আৰু দলটি নাম কি আছিলে তোমালোকৰ দল নাম? ডিফলু দল। আৰু এই ডিফলু দলটিয়ে আজি এই কুইজ প্ৰতিযোগিতাত প্ৰথম স্থান দখল কৰিছে, আৰু সিহঁতৰ প্ৰতিভা দেখি মই আচৰিত হ'লোঁ। গতিকে সিহঁতৰ লগত কথা পাতিবলৈ মই যাওঁ, আৰু আপোনালোকে চাই থাকক, বলকচোন আমি সিহঁতৰ সৈতে পৰিচয় হওঁ, সিহঁতৰ ঘৰ ক'ত আৰু সিহঁতৰ নাম কি আমি জানো। তোমাৰ নামটো কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী তন্ময় মৰাং। তন্ময় মৰাং, তুমি কোন স্কুলৰ পৰা আহিছা? বৰটিকা আদৰ্শৰ প্ৰাথমিক বিদ্যালয়। নমস্কাৰ, মোৰ নাম শ্ৰীমতী খ্ৰীষ্টিনা মৰাং। খ্ৰীষ্টিনা? খ্ৰীষ্টিনা মৰাং। তুমি কোন স্কুলৰ পৰা আহিছা? বৰটিকা আদৰ্শ প্ৰাথমিক বিদ্যালয়। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰী বিশ্বৰঞ্জন মৰাং। তুমি কোন স্কুলৰ পৰা আহিছা? বৰটিকা আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ পৰা। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰী সাগৰ মৰাং। তুমি কোন স্কুলৰ পৰা আহিছা? বৰটিকা আদৰ্শ প্ৰাথমিক বিদ্যালয়। বৰটিকা আদৰ্শ প্ৰাথমিক? তুমি কোন শ্ৰেণীত পঢ়া? পঞ্চম শ্ৰেণী। পঞ্চম শ্ৰেণী। তুমি কোন শ্ৰেণীত পঢ়া? পঞ্চম শ্ৰেণী। তুমি? পঞ্চম শ্ৰেণী। তুমি? পঞ্চম শ্ৰেণী। তোমালোকে যে এই প্ৰাইজকেইটা পাইছা, কি কৰিম বুলি ভাবিছা? এইকেইটাৰ ৰুম বুলি ভাবিছোঁ। ধুনীয়াকৈ আপডাল কৰিবা। আমাক গছে আমাক কি দিয়ে? প্ৰাণ দিয়ে। প্ৰাণ দিয়ে। গছে আমাক কি গেছ দিয়ে? অক্সিজেন গেছ। অক্সিজেন দিয়ে। কি দিয়ে? অক্সিজেন গেছ। কি দিয়ে? কি গেছ দিয়ে? অক্সিজেন গেছ। কি গেছ দিয়ে? অক্সিজেন গেছ। আমাৰ যে এটা পৰিৱেশ দিৱস পালন কৰা হয়, সেই পৰিৱেশ দিৱস কোনদিনা আৰু কি তাৰিখে পালন কৰা হয়? পাঁচ জুন তাৰিখে পালন কৰা। চৰি, মোৰ এটা অলপ মিষ্টেক হৈ গ'ল, মানে মই কোনদিনা বুলি ক'লোঁ, আচলতে দিনটোৰ কথা উল্লেখ কৰিব লাগিছিলে, তাৰ কাৰণে ক্ষমা কৰিব। কোন তাৰিখে পালন কৰা হয়? পাঁচ জুন। কোন তাৰিখে পালন কৰা হয়? পাঁচ জুন। কোন তাৰিখে পালন কৰা হয়? পাঁচ জুন। আচ্ছা, তোমালোকক মই দুটামান প্ৰশ্ন সুধিব বিচাৰিছোঁ। তোমালোকে যিহেতু আজি কুইজ প্ৰতিযোগিতাত প্ৰথম স্থান পাইছা ন, ভাল পাইছোঁ, গতিকে তোমালোকক দুটামান প্ৰশ্ন মই সুধিব বিচাৰিছোঁ, আমাৰ দৰ্শকসকলে চাই আছে। গতিকে তোমালোকে প্ৰথমতে মোক কোৱা, বৰ্তমান ভাৰতৰ প্ৰধানমন্ত্ৰী কোন? ৰামনাথ কোবিন্দ। নহয় নহয়, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ দামোদৰ দাস মোদী। আচলতে প্ৰশ্নটো ল'ৰাটোৱে বুজি পোৱা নাছিলে, সেইকাৰণে বেলেগ উত্তৰ দিলে। খুব চমু প্ৰশ্ন, অসমৰ মুখ্যমন্ত্ৰী কোন? সৰ্বানন্দ সোণোৱাল। সোণোৱালদেৱ। তেখেতে কোনটো ৰাজনীতি দলৰ হয়? বিজেপি। বিজেপি। বহুত মেধাবী ছাত্ৰ ছাত্ৰী এইসকল, আপোনালোকে ইহঁতসকলৰ ভৱিষ্যত উজ্জ্বল কামনাৰ কাৰণে আপোনালোকে প্লিজ লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু তুমি কোৱা, তুমি ভৱিষ্যতে পঢ়া শুনা কৰি কি হ'ম বুলি ভাবিছা? আগলৈ কি কৰিবা? ডাঙৰ হ'লে কি কৰিবা? পঢ়ি কি চাকৰি কৰিবা? চাইণ্টিষ্ট। বা আচৰিত। তুমি? ইঞ্জিনিয়াৰ। ইঞ্জিনিয়াৰ, আচৰিত। সিহঁতৰ ভৱিষ্যত আছে কিন্তু মই বিশ্বাস কৰিছোঁ। গতিকে তোমালোকে এতিয়া মোক ক'ব লাগিব, গতিকে আপোনালোকক দেখাই আছোঁ, সিহঁতক মই এটা অনুৰোধ কৰিম, কিন্তু আপোনালোকে বেয়া নাপাব আৰু সিহঁতে মোৰ অনুৰোধটো ৰক্ষা কৰিব। বলক প্লিজ জিনটোৰ ব্লগ নামৰ চেনেলটো সাবস্ক্রাইব কৰি দিব। ধন্যবাদ।
বন্ধু বান্ধৱীসকল, মই আজি যিটো অনুষ্ঠানত উপস্থিত আছিলোঁ সেই অনুষ্ঠানটোৰ বিষয়ে হয়তো আপোনালোকক খুব ভালদৰে কোৱা হোৱা নাই। মই আজি উপস্থিত আছোঁ টি এম পি কে 48তম প্ৰতিষ্ঠা দিৱসৰ এই অনুষ্ঠানটোত, আৰু এই অনুষ্ঠানটো ওতপ্ৰোতভাৱে জড়িত থকা এজন বিশেষ মানুহ অৰ্থাৎ ব্যক্তি, তেখেতে কলেজৰ দিনৰ পৰাই এই টি এম পি কে যোগদান কৰি আহিছে আৰু তাহানি দিনৰ পৰাই তেখেতে খুব কষ্ট কৰি ইয়াৰ দিন চিন নাইকিয়াকৈ কষ্ট কৰি তেখেতে আজি এজন খুব মানে ভাল ব্যক্তি হিচাপে পৰিচিত হৈছে। গতিকে তেখেতৰ পৰা আমি প্ৰতিষ্ঠা দিৱসৰ বিষয়ে জানিব বিচাৰিম। গতিকে আপোনালোকে চাই থাকক, আৰু আপোনালোক এটা কথাই মই ৰিকুৱেষ্ট কৰিছোঁ, মই লাইভত কথা কৈ থাকিলে হয়তো কিবা শব্দ উচ্চাৰণ মিষ্টেক হৈ যাব পাৰে, গতিকে আপোনালোকে তাৰ বাবে মোক ক্ষমা কৰিব। কিন্তু কেতিয়াও কোনো কাৰণতে মোৰ এই ইউটিউব চেনেলটোৰ পৰা আৰু মোৰ এই ভিডিঅ'টোৰ পৰা আঁতৰি নাযাব, চাই থাকক। প্ৰথমতে আপোনাৰ পৰিচয়টো কওকচোন প্ৰথমতে। নমস্কাৰ, মই এই চেনেলটো পাই মই অতি সুখী আৰু অনুভৱ কৰিছোঁ, যিহেতু এই অঞ্চলৰ মানে বিশেষকৈ যিটো সমস্যা এই অঞ্চলৰ সমস্যাৰ সন্মুখীন কোৱা আগতে মোৰ পৰিচয় সুধিছে। মই প্ৰথমতে মোৰ পৰিচয় কৈছোঁ যে মই উত্তৰমহুৱা আঞ্চলিক মিচিং ছাত্ৰ সন্থা অৰ্থাৎ টি এম পি কে আঞ্চলিকৰ সভাপতি, আৰু মোৰ নাম হ'ল শ্ৰী শংকৰজ্যোতি মৰাং। গতিকে এই মোৰ পৰিচয় মোৰ শংকৰজ্যোতি মৰাং হিচাপে আজি মোৰ আপোনালৈ এটা প্ৰশ্ন যে আপুনি ক'ব লাগে যে এই যে প্ৰতিষ্ঠা দিৱসটো কিমান চনত জন্ম হৈছিল আৰু কিমান তাৰিখে পালন কৰা, আমাৰ দৰ্শকক চমুকৈ ক'ব লাগে যিসকলে নাজানে সেইসকলে এইটো আমাৰ জানিব। টি এম পি কে প্ৰতিষ্ঠা দিৱস যিহেতু 1971 চনত অল আছাম আমাৰ নেফাৰ ছাত্ৰ সংগঠন আছিলে অল আছাম মিচিং হিচাপে, কিন্তু কিছু কাৰণবশতঃ আমাৰ যিখিনি আমাৰ জেনেৰেশ্যন যিসকলে আমাৰ চিন্তাবিদ তেওঁলোকে এটা বেলেগ নাম দি আমাৰ বেলেগ দিয়া নাই টি এম পি কে হিচাপে এইটো হেৰি কৰিলে, ট্ৰেন্সপাৰিং কৰি মেলি টি এম পি কে হিচাপে দিলে। গতিকে হেৰি আজি তাৰিখটো আজি হৈছে আমাৰ 16 অক্টোবৰ 2019 বৰ্ষত যিটো আমাৰ 48তম প্ৰতিষ্ঠা দিৱস অল অসমতে হৈছে। এই ক্ষেত্ৰত আমাৰ সকলোলৈ মোৰ বহুত বহুত ধন্যবাদ। গতিকে এই অনুষ্ঠানটোৰ ফালৰ পৰা আমি আজি এই অঞ্চলতে আমাৰ উত্তৰমহুৱা আঞ্চলিকতে আমি বহুত আমি কাৰ্যসূচী লৈছোঁ, যিহেতু ইতিমধ্যে টেকেলি ভঙা আমাৰ প্ৰতিযোগী চলি আছে, বুঢ়া মেথা প্ৰতিযোগিতা চলি আছে, বিভিন্ন ধৰণে আমাৰ প্ৰতিযোগিতা চলি আছে, গান নাচ টেকেলি প্ৰতিযোগিতা আমি ইতিমধ্যে সকলোৱে আমাৰ দেখি পাইছে। আৰু ক্ষেত্ৰত আৰু আমি পিছৰ মমেণ্টত আৰু উৎসাহে আমাৰ দেউতাসকলক লৈ, মোৰ ককাসকলক লৈ, মোৰ আইতাসকলক লৈ, মোৰ নৱপ্ৰজন্ম উদ্যমান যুৱকসকলক লৈ, মোৰ ভণ্টি মইনা কণকণ ভণ্টি মইনাসকলক লৈ কিমান পাৰোঁ তেওঁলোকক উৎসাহ প্ৰেৰণা আমাৰ এটা হেঁপাহ আছে, আমি কৰি যাম, যিহেতু তেওঁলোককো কিছু আমি শিকাই যোৱা দায়িত্ব আছে, কিছুৱে নহয় আমি বহুত পৰিমাণে আমাৰ শিকাই যোৱা দায়িত্ব আছে, আৰু তেওঁলোকক শিকাই যোৱা দায়িত্বটো আমাৰ দায়িত্ব বুলি আমি ভাবোঁ। আপোনালোকে দেখি শুনিলে যে উত্তৰমহুৱা আঞ্চলিক টি এম পি কে গোটৰ প্ৰেচিডেণ্টে যিখিনি গুৰুত্বপূৰ্ণ কথা উত্থাপন কৰিলে, গতিকে আপোনালোকে চিন্তা চৰ্চা কৰক আৰু এই দুখীয়া অঞ্চলৰ দুখীয়া মানুহসকলক জীয়াই ৰাখিবলৈ এনেকুৱা সংগঠনৰ মানুহক উৎসাহ উদ্দীপনা দিয়ক তাৰ কামনা কৰিলোঁ। ইমানতে মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ, তাৰ বাবে আপোনালোকে প্লিজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, সকলোলৈ প্ৰাৰ্থনা অনুৰোধ, ধন্যবাদ। জয় আই অসম, মিচিং ৰেগাম।